আজি সকলোকে ঘৰে এৰাটো আজি লাষ্ট ডেট আছিলে আৰু আগষ্টৰ পৰা ঘৰটো ডিছমেণ্টেল কৰা হ'ব। অলৰেডি বহুতে মানে ঘৰখন মানে এৰিলে আৰু জনালে, আৰু কিছু আৰু বিধায়কসকল আছে, তেওঁলোকে কিছুমান তেওঁলোকৰ ঘৰটো মানে এতিয়াও ফাইনেল হৈ উঠা নাই, ক'ৰবাত কাৰোবাৰ অলপমান মেৰামতি আছে, কাৰোবাৰ বানপানীৰ কাৰণে অকণমান কেইদিনমান আছে, তেনেকুৱা ধৰণৰ কিছু জনাইছে তেনেকুৱা ধৰণৰ। তো মই ভাবোঁ মানে অলৰেডি 20 তাৰিখ হৈ গ'ল, তো 20 তাৰিখৰ পিছত এতিয়া চাওঁ কিমানজনৰ কি হৈ গ'ল, আৰু সেইটো লৈ আগষ্টৰ পৰা এতিয়া ডিছমেণ্টেল হৈ ফালে আমাৰ নতুন যিটো বিধায়ক আৱাস আৰু লগতে বিধায়কসকলৰ যিটো ষ্টাবৰ আৱাস, সেই আৱাসৰ কনষ্ট্ৰাকশ্যনটো দুৰ্গতিত কৰি লৈ যাব। না বহুতে ঘৰটো চোৱা মানে নিশ্চয় ক'ৰবাত সেইটো নৈ কৰিব নোৱাৰে, ঘৰ মানে নিজৰ সুবিধাজনকভাৱে পোৱা সেইবিলাক বিষয়টো থাকিব, কিন্তু সেই হিচাপে দেখা যাব কিমানজনৰ তেনেকুৱা হৈ আছে। গুজি সেইটোৱেই হয়, কাৰোবাৰ 10 দিন আৰু লাগিব পাৰে, 15 দিন আৰু লাগিব পাৰে, তেনেকুৱা ধৰণৰ 2-3 থাকিব পাৰে, কিন্তু আদাৰৱাইজ বাকী আমাৰ চব চলি যাব। আৰু মই ভাবোঁ তেওঁলোকেও যিমান পাৰে অতি শীঘ্ৰে সেইবোৰ এৰেঞ্জ কৰি ল'ব পাৰিব। আজি সকলোকে ঘৰে এৰাটো আজি লাষ্ট ডেট আছিলে আৰু আগষ্টৰ পৰা ঘৰটো ডিছমেণ্টেল কৰা হ'ব। অলৰেডি বহুতে মানে ঘৰখন মানে এৰিলে আৰু জনালে, আৰু কিছু আৰু বিধায়কসকল আছে, তেওঁলোকে কিছুমান তেওঁলোকৰ ঘৰটো মানে এতিয়াও ফাইনেল হৈ উঠা নাই, ক'ৰবাত কাৰোবাৰ অলপমান মেৰামতি আছে, কাৰোবাৰ বানপানীৰ কাৰণে অকণমান কেইদিনমান আছে, তেনেকুৱা ধৰণৰ কিছু জনাইছে তেনেকুৱা ধৰণৰ। তো মই ভাবোঁ মানে অলৰেডি 20 তাৰিখ হৈ গ'ল, তো 20 তাৰিখৰ পিছত এতিয়া চাওঁ কিমানজনৰ কি হৈ গ'ল, আৰু সেইটো লৈ আগষ্টৰ পৰা এতিয়া ডিছমেণ্টেল হৈ ফালে আমাৰ নতুন যিটো বিধায়ক আৱাস আৰু লগতে বিধায়কসকলৰ যিটো ষ্টাবৰ আৱাস, সেই আৱাসৰ কনষ্ট্ৰাকশ্যনটো দুৰ্গতিত কৰি লৈ যাব। না বহুতে ঘৰটো চোৱা মানে নিশ্চয় ক'ৰবাত সেইটো নৈ কৰিব নোৱাৰে, ঘৰ মানে নিজৰ সুবিধাজনকভাৱে পোৱা সেইবিলাক বিষয়টো থাকিব, কিন্তু সেই হিচাপে দেখা যাব কিমানজনৰ তেনেকুৱা হৈ আছে। গুজি সেইটোৱেই হয়, কাৰোবাৰ 10 দিন আৰু লাগিব পাৰে, 15 দিন আৰু লাগিব পাৰে, তেনেকুৱা ধৰণৰ 2-3 থাকিব পাৰে, কিন্তু আদাৰৱাইজ বাকী আমাৰ চব চলি যাব। আৰু মই ভাবোঁ তেওঁলোকেও যিমান পাৰে অতি শীঘ্ৰে এইবোৰ এৰেঞ্জ কৰি ল'ব পাৰিব।